নমস্কাৰ বন্ধুসকল, আপোনালোক সকলোকে মোৰ জীৱনৰ প্ৰথমটো ব্লগলৈ আদৰণি জনাওঁ। 20 তাৰিখে ৰাতিপুৱাৰ ভাগত মোৰ এটা ছেশ্যন আছে ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ BBA ফাইনেল ছেমিষ্টাৰ ছাত্ৰীসকল উপস্থিত থাকিব, লগতে মাষ্টাৰ ডিগ্ৰী টুৰিজিমৰো ছাত্ৰ ছাত্ৰীসকল থকাৰ সম্ভাৱনা এটা আছে বুলি মোক জনাইছে। পূৰ্বে মই এক্সাৰচাইজ বা ব্যায়াম অলপ কৰিব বিচাৰোঁ, তেতিয়া মই বেছি কনফিডেণ্ট অনুভৱ কৰোঁ আৰু লগতে মই ফিজিকেলি মানটো এক্টিভ হৈ থাকোঁ। যিহেতু মোৰ ছেশ্যনবোৰ প্ৰায় 1 ঘণ্টা 1.5 ঘণ্টা কেতিয়াবা 2 ঘণ্টাও হয়, সেইবাবে মই নিজকে ফিজিকেলি ৰেডি ৰাখোঁ হয় বা সমবাহাত যাবলগীয়া হয়, তেতিয়া মই নিজৰ মোৰ ডায়েটটো গুৰুত্ব দিওঁ, খোৱা বোৱাখিনি গুৰুত্ব দিওঁ, সেইখিনি খোৱাটো অলপ গুৰুত্ব দিব, এক্সাৰচাইজৰ ওপৰত গুৰুত্ব দিওঁ, যাতে মোৰ মানুহটো ফিজিকেলি এক্টিভ হৈ থাকে। যিয়ে কাম কৰিছে পাৰিলে অলপ সময় উলিয়াব, নিজৰ দেহটোৰ কাৰণে সময় দিব, কাৰণ সুস্থ হৈ থকাটো খুবেই জৰুৰী। কাৰণ সফল হ'বলৈ হ'লে প্ৰথমতে শাৰীৰিকভাৱে আমি সুস্থ হ'ব লাগিব, তেতিয়াহে আমি সংগ্ৰাম কৰিব পাৰিম বা বিভিন্ন জেগালৈ ট্ৰেভেল কৰিব পাৰিম, বিভিন্ন মানুহ লগ কৰিব পাৰিম আৰু আমি সদায় এটা পজিটিভ ভাইব কেৰি কৰিব পাৰিম নিজে ভিতৰৰ পৰা। ইউ নিড টু ফিল বিউটিফুল ফ্ৰম ইনচাইড, বুজিনা? প্ৰায়খিনি মোৰ ব্যৱসায় অনলাইনলৈ আনিলোঁ, কেতিয়াবা মই অলপমান সময় পোৱা হয়, মই দুপৰীয়া সময়ত বেছি ভাল পাওঁ অনুশীলন কৰি, আৰু মই 1.5-2 ঘণ্টা বা কেতিয়াবা 2.5 ঘণ্টালৈকে মই জিমতে কটাই ভাল পাওঁ। ডেইলি দিনবোৰ বা হয় লিখা মেলা তাৰ মাজে মই কৰি থাকোঁ আৰু মই খুব পটাপট ডিচিশ্যন কিছুমান লওঁ। যদি ভাল কনচেপ্ট এটা মোৰ মাইণ্ডত আহিছে, মই সেইটো পটাপট মানে ইমপ্লিমেণ্ট কৰিব চাওঁ, কাৰণ নহ'লে কি হয়, বহু ক্ষেত্ৰত মানুহে কিবা এটা ভাল বস্তু মনত আহে, কনচেপ্ট এটা আহে, ভাবে যে মই কৰিম বা এইটো যোগাৰ হোৱা নাই এইটো হ'লে কৰিম, তেতিয়া হয়তো সেই বস্তুটো বেলেগ কোনোবাই কৰি দিয়ে। কাৰণ এই পৃথিৱীত আপুনি যি ভাবি আছে কেৱল আপুনিয়ে নহয়, এই পৃথিৱীৰ কোনখন দেশত বা কোনটো চুকত কোনে কি ভাবি আছে আপুনি নাজানে, গতিকে ভাবি থাকিলেই সফলতা নাহে, ভাবি থাকিলে মানুহ লাইফত আগুৱাই যাব নোৱাৰে। যিজন মানুহে ভাবি পিনি পটাপট ইমপ্লিমেণ্ট কৰে মানুহবোৰে লাইফত এটা মানে মাইলেজ, এণ্ড আই ট্ৰাই টু ইমপ্লিমেণ্ট মাই গ'লছ এণ্ড মাই প্লেনছ এজ ছুন এজ পচিবল অ'ৰ এজ আৰ্লি এজ আই কেন। আৰু উদাহৰণস্বৰূপে মেট্ৰিক পাছ এবাৰ উৰ্জা অলমষ্ট আহোঁ মাৰ্কেটলৈ মানে প্ৰকাশ হওঁ। ইয়াৰ পিছত আকৌ প্লেন আছে মোৰ এখন গল্প সংকলন কৰি, সেইখন কৰি লগালগ আকৌ এখন প্লেন আছে মোৰ উপন্যাস কৰিবলৈ, গতিকে মই লাইন কৰি থৈছোঁ প্ৰজেক্টখিনি। যথেষ্ট ব্যস্ত থকা হয়, ব্যস্ত মানে অকল নিজক লৈ, নিজৰ কামক লৈ, নিজৰ সপোনবোৰক লৈ, নিজৰ কেৰিয়াৰ গোলছক লৈ, বা মই সমাজক কি দিব পাৰোঁ, মই অকল মানুহক আমোদ বা মনোৰঞ্জন দি খন্তেকীয়া সুখ দিব নিবিচাৰোঁ, চবৰে বিচাৰধাৰা বেলেগ বেলেগ। মোৰ থিংকিংটো থাকে যে মোৰ সৃষ্টিবোৰৰ পৰা মই নিজেও যাতে অলপমান গ্ৰ'থ পাওঁ আৰু লগতে মানুহক কি দৃষ্টি যাব পাৰোঁ, যিখিনি যাতে মানুহক কিবা এটা উপকৃত কৰে, নৱপ্ৰজন্মক উপকৃত কৰে, বা বিভিন্ন ভাগৰুৱা মানুহক হতাশাই চবকে আৱৰি আছে, সেই মানুহখিনিক যাতে মই জীয়াই থাকিবলৈ অলপ অনুপ্ৰেৰণা যোগাব পাৰোঁ, সেয়ে মোৰ জীৱনৰ শ্ৰেষ্ঠ সফলতা বুলি ভাবোঁ। আৰু সদায় মই সেইটো উদ্দেশ্য আগত ৰাখি কৰ্ম কৰি আছোঁ। বহুতবোৰ কাম আমি একেলগে সামাজিক স্তৰত কৰি, মা প্ৰয়াত মন্দিতাকৈ তেওঁৰ স্মৃতিটো প্ৰজেক্ট মন্দিতা বুলি মই কিছুমান কাম আৰম্ভ কৰি থৈছোঁ, তো সেইখিনি মানে মাজেৰেও সমাজলৈ বহুতখিনি মোক দিবলগীয়া আছে মই ভাবোঁ। সাহিত্যৰ জৰিয়তেও মানে অসমীয়া সাহিত্যৰ জগতত অলপমান নতুন হোৱা এটা আনিব বিচাৰিছোঁ, অৰ্থাৎ যাতে উঠি অহা ল'ৰা ছোৱালীক এটা যাতে মাৰ্গদৰ্শন প্ৰদান কৰে তেনেকুৱা কিছুমান বস্তু মই কৰিব বিচাৰিছোঁ। এতিয়া মই অলপমান শ্বপিং আছে কৰিম, ঘৰলৈ যাম, ফ্ৰেছ হ'ম, ফ্ৰেছ হ'ম। মই আজিয়ে ডিব্ৰুগড়লৈ এতিয়া মই অকলে যাম বিশ্ববিদ্যালয়ত প্ৰৱেশ কৰিম, প্ৰথমবাৰলৈ মই এবাৰ যোৱা হ'ব, আগতে ৰাস্তাইদি যাব দেখোঁ বুলি সোমাই পোৱা নাই, তো আই এম ভেৰি এক্সাইটেড। ইয়াৰ পূৰ্বে মই গুৱাহাটী বিশ্ববিদ্যালয়, অসম কৃষি বিশ্ববিদ্যালয়, এনেকৈ ৰয়েল গ্ল'ব ইউনিভাৰ্চিটি, বিভিন্ন মই সন্মানীয় শিক্ষানুষ্ঠানসমূহত গৈছোঁ, বহুতে মাতিছে, কিন্তু ডিব্ৰুগড় ইউনিভাৰ্চিটি গ'লে বেলেগ এটা আৱেগ থাকে, কাৰণ যিহেতু মই নিজে উজনিৰ ল'ৰা, শিৱসাগৰীয়া যুৱ, পঢ়িব ইচ্ছা এটা আছিলে এনেকুৱা নহয়, কিন্তু বেগি হ'ল আৰু খেল মেলিখনৰ কাৰণে ছাত্ৰ হিচাপে যাবলৈ সুযোগকণ নাপালোগৈ, কিন্তু আজি বক্তা হিচাপে ক'লোঁ যেন নাহৰ দেশৰ পৰখন পাওঁ আঞ্চলতে। চ' থেংক ইউ ছ' মাছ, চাই থাকক, মই দেখাই থাকিম। বন্ধুসকল, অথনি জিমৰ পৰা ঘৰলৈ গৈ কাম দুটামান আছিল কৰিলোঁ, তাৰ পূৰ্বে বজাৰ দুটামানো কৰিলোঁ, কৰি তাৰপৰা মই এতিয়া ডিব্ৰুগড়লৈ গৈ আছোঁ আৰু এই সময়ত মই আহি পাইছোঁহি মৰাণ, গতিকে ভাল লাগিছে আজি অকলে আহিছোঁ, তাতে দাদা এজনক লগ কৰিম এতিয়া মই অকণমান, তাৰপৰা পুনৰ আকৌ মই ডিব্ৰুগড়লৈ গৈ থাকিম। 6টা বজাত আৰম্ভ কৰি 8টা বজাত আহি পালোঁহি ডিব্ৰুগড়, চুতাহঁতৰ ঘৰতে আছোঁ, তোমাৰ দাদাজন নাই, নিজৰ কামৰ ব্যস্ততাৰ বাবে আহিব পৰা নাই, তেওঁ আহি আছে কৰ্মস্থানৰ পৰা, আৰু দাদাজনৰ দেউতা মা আছিলে, তেওঁলোকৰ লগতে কথা পাতিলোঁ, খুব ভাল লাগিল, এতিয়া খুব ধুনীয়া সময় পাৰ কৰিলোঁ। তাৰপৰা আমি একেলগে ডিনাৰ কৰিলোঁ, মায়ে খুব ধুনীয়াকৈ ৰান্ধি দিলে, সৰু মাছ আছিল, খুব ভাল লাগিল, আৰু এতিয়া শুব লৈছোঁ আৰু অহা কাইলৈ যাতে ভালদৰে কামখিনি হয়।
থৈছোঁ ৰাখিছোঁ। এতিয়া মই ৰেডি হৈ গ'লোঁ আৰু কিছু সময়ৰ পিছতে ছেশ্যনটোৰ বাবে ওলাই যাম। এতিয়া হিমাংশু দাৰ কথা আছোঁ, মায়ে ব্ৰেকফাষ্ট এটা দিলে, হিমাংশু দা শুই আছে সেইবাবে মই চিনাকি কৰি দিব পৰা নাই, বাকী দেউতা মায়ে যথেষ্ট মৰম দিলে। এতিয়া যাম কিছু সময়ৰ পিছতে আৰু তাত গৈ কি হয় কি নহয় মই আপোনালোকক দেখুৱাম। এয়া চাওক, হিমাংশু দা একদম ধুনীয়াকৈ শুই আছে, আজি ডিউটি যাব বোলে অকণমান দেৰিকৈ যাব, নহ'লে আংকালি মানুহ মই উঠে বাৰু, পিছতে কেতিয়াবা চিনাকি কৰাই দিম। আজি ইমান দেখক আৰু এই মানে কি বুলি কয় আঁঠুৱাৰ পৰা অকণমান অস্পষ্টকৈ চাই সিহঁতো ধুনীয়া ল'ৰা, খুব ধুনীয়া ল'ৰা, পিছত চিনাকি কৰাই দিম এদিন। বন্ধুসকল, মই জাষ্ট ওলাই আহিছোঁ হিমাংশু দাৰ ঘৰৰ পৰা আৰু এতিয়া ইউনিভাৰ্চিটি অভিমুখে গৈ আছোঁ, আগলৈ দেখাই আছোঁ দেই। বন্ধুসকল, মই ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ CMS ডিপাৰ্টমেণ্টলৈ আহিছোঁ, ইয়াতে মোৰ ছেশ্যনটো হ'ব কিছু সময়ৰ পিছতে। ইউনিভাৰ্চিটিখনত প্ৰৱেশ কৰাৰ পৰা এতিয়ালৈকে মোৰ অনুভৱটো মই বুজাব নোৱাৰোঁ, মানে কিমান বেছি ভাল লাগিছে, ইমান ধুনীয়া এটা পৰিৱেশ, চাফ চিকুণ সবফালে পৰিষ্কাৰ আৰু একদম শান্ত নিজান এটা পৰিৱেশ। সঁচাই যিসকল মানুহে ইউনিভাৰ্চিটি জীৱন এটা পালে তেওঁলোক সঁচাকৈ সৌভাগ্যৱান, কাৰণ এই অনুভৱ, এই যি এক্সপিৰিয়েঞ্চ, দিছ ইজ ওৱান টাইম এক্সপিৰিয়েঞ্চ ইন লাইফ এণ্ড ইউ গাইজ কেন চেৰিজ দিছ ফৰ দ্য ৰেষ্ট অফ ইয়ৰ লাইফ, সেইটোৱে মোৰ অনুভৱ হৈছে। গতিকে এয়াই হৈছে ডিপাৰ্টমেণ্টটি আৰু ইয়াতে আজি মোৰ ছেশ্যনটো হ'ব। আগলৈ কি হৈছে কেনেকৈ হৈছে মই আপোনালোকক আপডেট দিবলৈ চেষ্টা কৰিম ভিডিঅ'ৰ জৰিয়তে। বন্ধুসকল, ফাইনেলি মই আহিলোঁ, ছেশ্যনটো খুব ভাল লাগিল, খুব ধুনীয়াই পৰিৱেশ আছিল, অধ্যাপকসকলো খুব ভাল আছিল, সকলোৰে লগত মই বাৰ্তালাপ কৰিলোঁ, বহু সময় কথা পাতিলোঁ প্ৰফেচৰসকলৰ লগত, তেওঁলোকে মৰম যাচিলে মোক, তেওঁলোকে চাহো খোৱালে, খুব ভাল লাগিল, সকলোৰে লগত চিনাকি হ'ল, ফোন নাম্বাৰ লোৱা হ'ল, মুঠতে মোৰ অভিজ্ঞতা খুবেই ভাল আজি। গতিকে এতিয়া হিমাংশু দাসলৈ পুনৰ আহিছোঁ, মায়ে মানে ভাত খাই যাব গৈছিল দেউতা মায়ে, গতিকে ভাতটো খাম, খাই পুনৰ শিৱসাগৰলৈ মই যাত্ৰা আৰম্ভ কৰিম। বন্ধুসকল, যোৱাকালি মই 3:15 ঘৰ আহি পালোহি, ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ যি যাত্ৰাটো আছিল সেয়া খুবেই ভালকৈ পাৰ হ'ল। কালি আচলতে মই হিমাংশু দাৰ ঘৰত দুপৰীয়া ভাগৰ আহাৰ গ্ৰহণ কৰিলোঁ আৰু তাৰ পৰা ঘৰলৈ আহিলোঁ, য'ত মোৰ ক্লাছ হৈছিল তাতো মই প্ৰায় 1.5-2 ঘণ্টা সময় আছিলোঁ উপস্থিত, সেইবাবে ঘৰ আহি ভাগৰ লাগিলে আৰু মই ৰেষ্ট ল'লোঁ। বন্ধুসকল, এই যাত্ৰাটোৰ পৰা মই ইয়াকে বুজি পালোঁ যে মানুহে জীৱনত কেতিয়াও নিজৰ ওপৰত থকা বিশ্বাসটো হেৰুৱাই দিব নালাগে,
পৃথিৱীয়ে লাগিলে আপোনাক যি বুলিয়ে কওক, যেনেকৈ মন্তব্য দিয়ক বা আপোনাক জাজমেণ্ট দিয়ক, কিন্তু আপুনি নিজৰ ওপৰত থকা আত্মবিশ্বাসটো কোনোদিন লগৰ পৰা এৰি নিদিব, খামুচি ধৰি থাকিব নিজৰ আত্মবিশ্বাসটো। আজি মোৰ জীৱনতো ঠিক তেনেকৈ, আজি 10-11 বছৰ দিন নিৰন্তৰ অহৰহ সংগ্ৰাম কৰি থকাৰ পিছত আজি কিছুমান প্ৰাপ্তি মই পাইছোঁ। হয়তো এই প্ৰাপ্তিসমূহ কাৰোবাৰ বাবে ডাঙৰ কথা নহ'ব পাৰে, কিন্তু মোৰ বাবে যথেষ্ট ডাঙৰ কথা, কাৰণ মই জানো মই ক'ৰ পৰা আহিছোঁ, মোৰ বেকগ্ৰাউণ্ডটো কি আছিল, ফ্ৰম ৱেৰ আই বিলং, আৰু কেনেদৰে মই আজি 10-11 বছৰ কষ্ট খাই খাই পাৰ কৰি আহিছোঁ এটা এটা দিন, সেইখিনি কথা মই অৱগত। গতিকে মই মোৰ নিজক লৈ অলপ হ'লেও সুখী, কাৰণ মই কিবা এটা পাইছোঁ বনাই বিচৰা। এটা সময়ত হয়তো বহুতৰ বাবে এই কথাবোৰ অসম্ভৱ আছিল বা মানুহে মোক পাগল বুলি ভাবিছিল যেতিয়া মই কৈছিলোঁ যে ময়ো এদিন তেনেকৈ বিশ্ববিদ্যালয়লৈ যাম বা তাত গৈ মই নিজৰ অভিজ্ঞতাসমূহ প্ৰকাশ কৰিম। সেই সময়ত দুই এজনে হয়তো পাগল বুলি ভাবিছিলে। স্তৰতে আছে, যেনেকুৱাকৈ আছে, সমস্যা নহাটো জীৱন নহয়, সমস্যা অহাটোহে জীৱন, আৰু সেই সমস্যাবোৰক নিষ্ক্ৰিয় কৰি আগুৱাই যোৱাৰ নামেই হৈছে সফলতা। সফলতা হৈছে এক যাত্ৰা, সফলতা হৈছে এক প্ৰতিজ্ঞা যে কোনো পৰিস্থিতিত মই নিজকে শেষ কৰি নেপেলাওঁ বা মই পৰাজয় স্বীকাৰ নকৰোঁ, মই এজন স্বাভিমানী যুৱক হিচাপে সদায় আগুৱাই যাম, বা মই এগৰাকী স্বাভিমানী ব্যক্তি বা যুৱতী হিচাপে সদায় জীৱনত আগুৱাই যাম, ভাল কৰ্ম কৰিম, ভাল বাৰ্তা, ভাল সৃষ্টি সমাজকাই দি থৈ যাম, যাতে মোৰ জন্মৰ পৰা, মোৰ সৃষ্টিৰ পৰা এই পৃথিৱীখন যাতে অকণমান হ'লেও উপকৃত হয়, সেই মনোভাৱ আমি ৰাখি কৰ্ম কৰি যাব লাগে। কাৰণ ছাকচেছ ইজ নট জাষ্ট এবাউট মেটেৰিয়েলিষ্টিক থিংছ, ছাকচেছ ইজ হোৱাট ইউ গিফ্ট টু দ্য ছ'চাইটি, হোৱাট ভেলু ইউ প্ৰভাইড টু দ্য ছ'চাইটি, টু থাউজেণ্ডছ অফ পিপল, ডেট ইজ হোৱাট ডিফাইন ইউ ছাকচেছ, নট জাষ্ট হাউ মেনি কাৰ্ছ, হাউ মেনি প্ৰপাৰ্টিজ ইউ হেভ মেড থ্ৰু আউট দ্য জাৰ্ণি। চোকা ল'ৰা, সাধাৰণ এজন মেট্ৰিক পাছ চোকা ল'ৰা, আজি ইমানখিনি আগবাঢ়িব পাৰিছে, মোৰ অৰিহণা আছে, মোৰ দেউতা মাৰ অৰিহণা আছে, ভগৱানৰ আশীৰ্বাদ আছে, লগতে মোৰ পৰিশ্ৰম আছে। আপোনালোকে যেনেকৈ মোৰ মৰম দি আৱৰি ৰাখিছে, সেই মৰম উৎসাহ অবিহনে ইমান সহজ নহ'লে। মোৰ বিশ্ববিদ্যালয়ৰ সন্মানীয় যিসকল অধ্যাপক আমাৰ লগত জড়িত আছিল অনুষ্ঠানটিত, সকলোলৈ মোৰ সন্মান আৰু মৰম পুনৰ পৰা জনাইছোঁ। ছাত্ৰ ছাত্ৰীসকললৈ পুনৰবাৰ শুভকামনা জনাইছোঁ। আপোনালোক সকলো ভালে থাকক, সকলোৰে ভাল হওক, আৰু লগতে মোকো আগুৱাই যাবলৈ আশীৰ্বাদ কৰিব। যিহেতু মই অকলেই গৈছিলোঁ, সেইবাবে গোটেইখিনি বস্তু ৰেকৰ্ড কৰিবলৈ অসুবিধা হ'ল, কাৰণ মই যদি ক'ৰবালৈ যাওঁ তাত কেৱল মই ছাত্ৰ ছাত্ৰী তেওঁলোকৰ সময়খিনিক মূল্য দিব বিচাৰোঁ, তেওঁলোকে যাতে কিবা এটা শিকি যায় এই সময়খিনি দিয়াৰ বিনিময়। চেনেলটো ছাবস্ক্ৰাইব কৰি দিব।